লক্ষিমপুৰক লৈ কংগ্ৰেছৰ লতিগতি কাক ধৰিব কাক এৰিব ৰাণী নৰহ নে উদয় শংকৰ হাজৰিকা দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিলে লোকসভা নিৰ্বাচনৰ দিন কিন্তু বহু দুমুজাত থকা কংগ্ৰেছ দলে ঘোষণাই কৰিব পৰা নাই লক্ষিমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ৰাণী নৰহক দিবনে উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব দিব তাকে লৈ বাৰে বাৰে আলোচনাত মিলিত হোৱা কংগ্ৰেছৰ নেতৃত্বই ঘোষণাই কৰিব পৰা নাই এজনৰ নাম এবাৰ যদি আগুৱাই প্ৰাক্তন মন্ত্ৰী ৰাণী নৰহ আন এবাৰ আগুৱাই নতুন কংগ্ৰেছী উদয় শংকৰ হাজৰিকা মুঠৰ ওপৰত দুই নাৱত দুই ভৰি এতিয়া কংগ্ৰেছৰ কংগ্ৰেছৰ এনে দুৰৱস্থাৰ মাজতে লক্ষিমপুৰৰ বিধায়ক মানৱ ডেকাৰ কটাক্ষ লক্ষিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থীয়ে খেলিব বিচৰা নাই নিৰ্বাচন সেইবাবে দুয়োগৰাকী প্ৰাৰ্থীয়ে পেহলে আপ কৰি আছে লক্ষিমপুৰ চিটটোতে হিন্দীত যেনেকৈ পেহলে আপ তাক হৈ আছে প্ৰথমতে দুজনে টিকেট বিচাৰিছিলে কিন্তু এতিয়া মই যিটো খবৰ পাইছোঁ এজনে খেলিব বিচাৰে ইজনে কৈছে আপুনি খেলক ইজনে কৈছে আপুনি খেলক সেইকাৰণে সিদ্ধান্ত ল'ব পৰা নাই আৰু ইতিমধ্যে তেওঁলোকে আমাক ৱৰ্ক অভাৰে দিছে লক্ষিমপুৰ চিটত বহুত কিবা কৰিব লগা আছে বুলি মই ভবা নাই ইয়াৰ মাজতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক সপোনৰ কোঁৱৰ আখ্যা মানৱ ডেকাৰ ভূপেন বৰাই সপোন দেখিছে মুখ্যমন্ত্ৰী হোৱাৰ ভূপেন বৰা একচুৱেলি ভাল লাগে মানুহজন তেওঁ মই মানে নতুন অসমৰ সপোন কোঁৱৰ নাম দিছোঁ মানে অলপ অনবৰত মানুহ যদি ইলিউজনত থাকে সপোনত থাকে এনেকৈ ভাবি থাকে মই মুখ্যমন্ত্ৰী হৈছোঁ অমুক কেবিনেট মন্ত্ৰী এনেকৈ সপোনত ভাবি থাকে আগদিনা সপোনত যিটো দেখি থাকে ইলিউজনত থাকে পিছদিনা সেই কথাবিলাক তেওঁ আত্মপ্ৰকাশ লক্ষিমপুৰ লোকসভা সমষ্টিক লৈ চৰ্চা চলি থকাৰ মাজতে শনিবাৰে সভাপতি ভূপেন বৰাই আশ্বাস দিছিল দেওবাৰে ঘোষণা হ'ব লক্ষিমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম পিছে ভূপেন বৰাই কোৱাৰ দৰে দেওবাৰেও ঘোষণা নহ'ল লক্ষিমপুৰৰ প্ৰাৰ্থীৰ নাম কংগ্ৰেছে এনে আলি দুমুজাত থাকোঁতেই লক্ষিমপুৰত বিজেপিৰ প্ৰদান বৰুৱাই কিন্তু আগুৱাই গৈছে বহুদূৰ হীৰকজ্যোতি মালাকাৰ আৰু প্ৰিয়পদ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট লক্ষিমপুৰক লৈ কংগ্ৰেছৰ লতিগতি কাক ধৰিব কাক এৰিব ৰাণী নৰহ নে উদয় শংকৰ হাজৰিকা দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিলে লোকসভা নিৰ্বাচনৰ দিন কিন্তু বহু দুমুজাত থকা কংগ্ৰেছ দলে ঘোষণাই কৰিব পৰা নাই লক্ষিমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ৰাণী নৰহক দিবনে উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব দিব তাকে লৈ বাৰে বাৰে আলোচনাত মিলিত হোৱা কংগ্ৰেছৰ নেতৃত্বই ঘোষণাই কৰিব পৰা নাই এজনৰ নাম এবাৰ যদি আগুৱাই প্ৰাক্তন মন্ত্ৰী ৰাণী নৰহ আন এবাৰ আগুৱাই নতুন কংগ্ৰেছী উদয় শংকৰ হাজৰিকা মুঠৰ ওপৰত দুই নাৱত দুই ভৰি এতিয়া কংগ্ৰেছৰ কংগ্ৰেছৰ এনে দুৰৱস্থাৰ মাজতে লক্ষিমপুৰৰ বিধায়ক মানৱ ডেকাৰ কটাক্ষ লক্ষিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থীয়ে খেলিব বিচৰা নাই নিৰ্বাচন সেইবাবে দুয়োগৰাকী প্ৰাৰ্থীয়ে পেহলে আপ কৰি আছে লক্ষিমপুৰ চিটটোতে হিন্দীত যেনেকৈ পেহলে আপ তাক হৈ আছে প্ৰথমতে দুজনে টিকেট বিচাৰিছিলে কিন্তু এতিয়া মই যিটো খবৰ পাইছোঁ এজনে খেলিব বিচাৰে ইজনে কৈছে আপুনি খেলক ইজনে কৈছে আপুনি খেলক সেইকাৰণে সিদ্ধান্ত ল'ব পৰা নাই আৰু ইতিমধ্যে তেওঁলোকে আমাক ৱৰ্ক অভাৰে দিছে লক্ষিমপুৰ চিটত বহুত কিবা কৰিব লগা আছে বুলি মই ভবা নাই ইয়াৰ মাজতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক সপোনৰ কোঁৱৰ আখ্যা মানৱ ডেকাৰ ভূপেন বৰাই সপোন দেখিছে মুখ্যমন্ত্ৰী হোৱাৰ ভূপেন বৰা একচুৱেলি ভাল লাগে মানুহজন তেওঁ মই মানে নতুন অসমৰ সপোন কোঁৱৰ নাম দিছোঁ মানে অলপ অনবৰত মানুহ যদি ইলিউজনত থাকে সপোনত থাকে এনেকৈ ভাবি থাকে মই মুখ্যমন্ত্ৰী হৈছোঁ অমুক কেবিনেট মন্ত্ৰী এনেকৈ সপোনত ভাবি থাকে আগদিনা সপোনত যিটো দেখি থাকে ইলিউজনত থাকে পিছদিনা সেই কথাবিলাক তেওঁ আত্মপ্ৰকাশ লক্ষিমপুৰ লোকসভা সমষ্টিক লৈ চৰ্চা চলি থকাৰ মাজতে শনিবাৰে সভাপতি ভূপেন বৰাই আশ্বাস দিছিল দেওবাৰে ঘোষণা হ'ব লক্ষিমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম পিছে ভূপেন বৰাই কোৱাৰ দৰে দেওবাৰেও ঘোষণা নহ'ল লক্ষিমপুৰৰ প্ৰাৰ্থীৰ নাম কংগ্ৰেছে এনে আলি দুমুজাত থাকোঁতেই লক্ষিমপুৰত বিজেপিৰ প্ৰদান বৰুৱাই কিন্তু আগুৱাই গৈছে বহুদূৰ হীৰকজ্যোতি মালাকাৰ আৰু প্ৰিয়পদ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট